আজি আমি দেখুৱাম পৰিৱৰ্তনকামী সোণোৱাল চৰকাৰৰ পৰিৱৰ্তনে ঢুকি নোপোৱা মৰিগাঁও জিলাৰ বৰবৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত বহলাৰমুখ গাঁৱৰ তাহেৰ আলী নামৰ এগৰাকী দুৰ্ভগীয়া লোকৰ পৰিয়ালৰ কৰুণ জীৱন গাথা। দৰিদ্ৰ পৰিয়ালটোৱে গোহালিত গৰুৰ সৈতে বহু বছৰ ধৰি একেলগে বসবাস কৰি আহিছে যদিও আজিলৈকে চৰকাৰৰ কোনো আঁচনিয়ে ঢুকি পোৱা নাই দৰিদ্ৰ লোকজনক। দৰিদ্ৰতাৰ বাবেই লোকজনৰ পত্নী আৰু সন্তানেও শেহতীয়াকৈ লোকজনক এৰি শহুৰেকৰ ঘৰলৈ গুচি যোৱাত এতিয়া অতি দুখ আৰু যন্ত্ৰণাৰ মাজেৰে দিন অতিবাহিত কৰিবলগীয়া হৈছে লোকজনে। আপোনাৰ পৰিয়ালৰ সদস্য টোটেল কেইজন আছিল? পাঁচজন। পিছত আপোনাৰ মাইকী ক'ত আছে এতিয়াও? মাইকী গড়খন এনেকৈ দেখি গ'ল, গড়খন এই ভঙা দেখি মাইকীও গ'ল। ল'ৰা ছোৱালী কেইজন আছিল? ল'ৰা ছোৱালীতো চাৰি পাঁচজন হ'ব আৰু। সি পিছত ক'ত তেখেত ক'ত আছে? তেখেতো নাই নেকি বঙাগড় চাই? নাই, গৈছে, গুচি গৈছে। অকলে এতিয়া থাকিবলগীয়া হৈছে, অকলে। হ্যাঁ, বৰকুণৰ তিথি হয়, ৰাতি কটাবলগীয়া হৈছে, বহি থাকিব লাগিব। টোপনিও নাযায়? টোপনিও নাযায়, ভয়ত টোপনি নাহে আপোনাৰ? টোপনিও নাযায়। ইফালে গৰু থাকে আৰু অকলে ইফালে ইফালে থাকিবলগীয়া, আৰু ঠাই নাই, এটা ঘৰ ভাঙি গ'লে এটা ঘৰ থাকিল। মুঠতে মানে এটা ঘৰতে আপুনি মানে ইপিনে গৰু আনপিনে আপুনি মানে তেনেকুৱা অৱস্থাত আপুনি দিন কটাবলগীয়া হৈছে, দিন কটাবলগীয়া হৈছে। এটা প্ৰশ্ন হয়, দৰিদ্ৰতাই কোঙা কৰা এই দুৰ্ভগীয়া লোকজনৰ ওপৰত জনপ্ৰতিনিধি তথা চৰকাৰৰ সুদৃষ্টি পৰিবনে? ডাঙৰ ককাই, তেখেতৰ অৱস্থাৰ বিষয়ে আপুনি কি ক'ব? সি দুখীয়া মানুহ, অকণমান মাটি আছে, ঘৰ বনাই থাকি আছে, দুটা ঘৰ আছিল, এটা পৰি গ'ল আৰু এটা আছে, গৰু লৈ পেলাই থাকি আছে, গৰুৰ লগত একেলগে থাকি আছে, ল'ৰা তিনি ল'ৰা ছোৱালী তিনিটা, মাইকী এটা এইটো গুচি গ'ল, বাপেৰ বাৰীত গ'ল, নাহে। এতিয়া সি অকলশৰীয়া জীৱন কটাবলগীয়া হৈছে নেকি এনেকুৱা জুপুৰীত? হয়, এনেকৈ জুপুৰীয়া থাকি আছে। এই সন্দৰ্ভত আপুনি কি ক'ব চৰকাৰক? চৰকাৰত এইটো অলপ সহায় কৰিব লাগে, জটিল ঘৰ লাগে, চবকেনে চপালে ঘৰ পায়, ঘৰ নাপায়। দুখীয়া ভাই ককাই, সিপাছত ঘূৰিলে মেম্বৰে নাহে, প্ৰেচিডেণ্ট নাহে। প্ৰেচিডেণ্টৰ নাম কি? মজনু। তেখেতো নাহে খবৰ পাতি ল'বলৈ? এদিনো অহা নাই? অহা নাই। এই সন্দৰ্ভত চৰকাৰক কি আহ্বান কৰিব বিচাৰে? সেইকাৰণেতো এইটো কৰি আছোঁ, আপুনি এইটো সহায় কৰি দিয়ক ঘৰ পাবৰ কাৰণে। লাহৰিঘাটৰ পৰা মেহবুব আলম ৰিপৰ্ট, অসম টুডে'।